হাই গুড মৰ্ণিং, পুনৰ আজি এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই দাংবডি আৰু আলুকে ফ্ৰাই কৰিম বুলি ভাবিলোঁ। দাংবডি আৰু আলু ধুনীয়াকৈ চিম্পলকৈ বনাম বুলি চিম্পল ফ্ৰাই কৰিম ভাবিছোঁ। এয়া দাংবডি আৰু আলু লৈ লৈছোঁ আৰু এয়া জোখমতে সৰু সৰুকৈ কাটি লৈছোঁ আৰু জোখমতে। এয়া মই দাংবডি প্ৰায়ভাগ কেনেকৈ কাটোঁ আপোনালোকে কেনেকৈ কাটে দেখুৱাব জনাব দেই। মই এনেকুৱা কাটি লৈছোঁ জোখমতে সৰু সৰুকৈ। এইখিনি মই এতিয়া ধুবলৈ যাম। এয়া মই ধুই লৈছোঁ। টেবুলত আহি মই ধুই লৈছোঁ ধুনীয়াকৈ। এয়া মটৰটো মানে এনেকৈ ধুলে মানে পৰি যায় ন, সেইকাৰণে অকণমান ছাইডৰ ফালৰ পৰা পানীটো লৈ লৈছোঁ আৰু। এয়া ভালদৰে মই ধুই ল'লোঁ। মইতো আগতে কৈছোঁ মোৰ একো চব্জি বাছনি নহয়, সকলো চব্জি মই খাবলৈ পাৰোঁ। এয়া এফালে মই কেৰাহীটো পাতি দিছোঁ, এইখিনি ধুই আনিলোঁ মই। এইফালে কেৰাহীটো গৰম হওঁ মানে তেলটো হোৱাৰ লগে লগে তেলখিনি দি লৈছোঁ মই জোখমতে। এয়া তেল খতমীয়া হ'বলৈ হ'ল, হ'লেও ভাজিখন ভাজিব লাগিব। অলপেই লাগে, বেছি নালাগে। এয়া মই পিঁয়াজখিনি দি লৈছোঁ, পিঁয়াজৰ লগতে মই এয়া হালধিখিনিও দি লৈছোঁ। জানে আৰু পিঁয়াজৰ পাকতে যদি হালধিখিনি দিয়ে এনে খুব ভাল হয় আৰু। এইফালে মোক পাৰ্চিৰ মাটি আছে, তোমাৰ হয় আকৌ। পিঁয়াজখিনি গৰম হোৱাৰ পাছত মই এই ভাজিখিনি চব্জিখিনি দি ল'লোঁ, দাংবডি আৰু আলু ভালকৈ দি লৈছোঁ কেৰাহীত। এইফালে আমাৰ আকৌ হেৰি বনাইছে, আজি মাটিমাহৰ জোল বনাইছে বটুৱাটো। এইখিনি ভাজি দিয়া চব্জিখিনি মই ভালকৈ মিক্স কৰি তেলৰ লগত ভালদৰে মিক্স কৰি দিম। এয়া ভালদৰে মিক্স কৰি লৈছোঁ। মিক্স কৰাৰ পাছত মই ইয়াত জোখমতে নিমখ অলপ দি লৈছোঁ। নিমখ অকণমান দি দিম আৰু লগতে নিমখ দিয়াৰ পাছত মই আকৌ ভালদৰে মিক্স কৰি দিম। মিক্স কৰি ল'লোঁ এয়া। এয়া হলদি হ'লেই বাৰু, অথনি ইমানখিনি ভিডিঅ' নকৰিলোঁ আৰু হিলাই থকাবিলাক মিক্স কৰি থকাবিলাক ইমানখিনি ভিডিঅ' নকৰিলোঁ। এয়া মই বাঢ়িব লৈছোঁ আৰু। ভাত ভাজিখিনি অলৰেডি হৈ গ'ল, বাকীখিনি মায়ে বনাই দিলে ন, সেইটো কাৰণে ভিডিঅ' কৰিব নোৱাৰিলোঁ। এয়া হৈ যোৱাৰ পাছত মই মানে এতিয়া বাঢ়িলোঁ, চবৰ কাৰণে ভাতটো বাঢ়ি ল'লোঁ আৰু লগতে নিজেও খাবলৈ কাৰণে বাঢ়িলোঁ। এয়া মাটিমাহৰ ৰস মা বনাইছিলে, এয়া খুব ভাল লাগিছে খাই, এখন চব্জিখন খাই ভাল লাগিছে। এয়া মাটিমাহ দাংবডি আৰু আলু এয়া এগৰা ধুনীয়াকৈ খাই লৈছোঁ আৰু। মজা, টেষ্টি একদম। খাই থাকোঁতে পাৰ্চিয়ে পূৰা ডিষ্টাৰ্ব মাৰি আছে, কি ভিডিঅ' কৰাৰ কাৰণে পাৰ্চিয়ে চু চু কৰি আছে মোবাইলটোক। কেমেৰাত নিজকে দেখাৰ কাৰণে চুমাক এটাকে দি দিওঁ বুলি কৈছে নিজকে, জানিছনে? নিজকে ইমান চুমা দিওঁ বুলি কৈ আছে পাৰ্চিয়ে। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ, পুনৰ কাইলৈ লগ পাম। বাই বাই। Wow! Beautiful!